Dalam mau ke
কমলে পঠাইছে আপনার কিবা কাম আছে বলে। তুমি কিবা কাম জানা? হিসাব পাতির কামে আছে বলে আপনার। তুমি লেখাপড়া কিমান আছে? মোর তোমার বিএ কমপ্লিট হয়েছে। ঠিক আছে, তাহলে তুমি কালে রাতিপুৱা 8টা-9টা বজাত আহিবা। আহি পেলাই তোমাক চাই ল'ম। মই অফিসের চেম্বার মই তাতে বহি পেলাই মই তোমালোক আর কিছুমান ভিতরে কাম আছে সেগুলো নাজানা পারে সেগুলো মই শিকাই দিম। হব হব দিয়ক। আহ দিয়ক, খুব সোনকালে এলো। মই মানে ক'ৰবাত যাবলগীয়া আছিল, চাই দিয়ক। এই ইদিনাখন যে মানুহজনে লৈ গৈছিল যে ইটা আৰু বালি কি হ'ল, পইচা দিছে নে নাই? হয় ভাই, এইটো ক্লিয়াৰ কৰিছে, খালি এইটো এটা পেণ্ডিং আছে। এই চিমেণ্ট লৈ গৈছিল যে 50 বেগ, সেইটো বাকী আমাৰ নতুন চাইডটোতো আজি মাল গৈছে। চাই দিয়ক এবাৰ আপুনি। আরে যে এই মানুহজনে যে লৈ গৈছিল যে হেৰি চিমেণ্ট যে ব্যৱস্থা লৈ গৈছিলে তাৰ পইচা দিলে নাই? নাই দাদা, সি দিয়া নাই। মানুহজনে চাবা দেই, কিন্তু ভাল নহয় বস্তুবোৰ লৈ যায়, পইচা দিয়া দেৰি কৰে। ঠিক আছে দাদা, মই এতিয়া যেতিয়া যাম তেতিয়া মই একেবাৰে টান্তাতে সোমাই যাম। ঠিক আছে ন দাদা। কামটোতো পালো, কমলক এটা কল কৰোঁ। অ হেল্ল' অ ক পালে নেকি বাবা? আরে মই কৈছো কিয় নদীব তুমি, মই দাদা আজি গধূলি লগ কৰ আৰু সিহঁতৰ ফালৰ পৰা পাৰ্টি নিদিওঁ আজি। দিয়া তুমিও যোৱা দিয়া এতিয়া। পাৰ্টি জমিলে ন? নকবি আৰু ভাই, মই এই বিৰবিলাকৰ লগত বহিব মন নাছিল মোক, বুজিছা না? তই আৰু কলি আৰু একো নাই। হেল্ল' কোৱা। কমল কমল বলে বলে মার দিতে সালা কই বিনে গেছে বস মার দিতে আরো তো কাটা ওই কাটা বিনে
Halo Komol, kau satu? Oh, kau udah sana gitu. Coba mau gue suruh malu gue kau. Ya, laki su. Kuasun kuah kuasa tuh gini sih. Mana dada, kirim mana kau kopi lolo posa perlu misile. Aku ikon nih. Dim. Dua din mana tuh jauh rok na. Kanan aja no. Dhar sar kyo ini mau misil lah. Eh no kopi. Pedla apa balik bi? Drug supply boleh boleh begini. Mau dada, toka balik mana? Toka tentang kau lolo bi. Kak, pakai kampul ini, dong apa aja nih? Ini kali dari pemain di sini siapa kan? Pemain dari rumah itu tadi punya pura kali pura mana? Semalam dulu jadi dulu tuh ya. Hei, apa itu ya? Thank you.
তো আৰু উঠিছ তই কিন্তু এবাৰ খেলাই খটম কৰি দিম মই ভাইটি ক মোৰ ভাইটি কয় ভাইটি ক মোৰ ভাইটি ক মোৰ ভাইটি কামোৰ ভাইটি কামোৰ মোৰ ভাইটি কয় ভাইটি কামোৰ মাৰি পেলালো বে তোৰ ভাইটি বে তুমি ভাইটি মাৰি পেলাইছা খুব মাৰি পেলালে সিহঁতে বহুত দেৰি হৈ গ'ল নকৰিবি বহুত দেৰি হৈ গ'ল মই পেলালে মোৰ ভাইটি কিহঁতে ইহঁত গোটেই মাৰি পেলাইছোঁ সিহঁতক মই গোটেই শেষ কৰিছোঁ মই বল ঘৰলে বল এতিয়া